আঞ্চলিক বাতৰি আহক চাওঁ শদিয়াৰ পৰা ধুবুৰীলৈ বিশেষ বিশেষ অঞ্চলৰ বিশেষ বিশেষ খবৰ। ভুয়া এনকাউণ্টাৰৰ অভিযোগ উঠা আটাইবোৰ ঘটনাৰ তথ্য প্ৰদান কৰিবলৈ ৰাজ্য চৰকাৰক নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। দিল্লীৰ এগৰাকী অধিবক্তাই তৰা এক পি আই এলৰ আবেদনৰ ভিত্তিত এই নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। শুনানিত উচ্চ ন্যায়ালয়ে চৰকাৰৰ পৰা বিচাৰিলে উত্তৰ। চি বি আই অথবা এছ আই টিৰ জৰিয়তে গোচৰসমূহৰ তদন্তৰ আবেদন, ন্যায়িক তদন্তৰ দাবী আবেদনকাৰী। দিল্লীৰ সাংবাদিক আৰিফ জাবাদদাৰে তৰিছিল এখন পি আই এল। গোচৰত অসম আৰক্ষী, ৰাষ্ট্ৰীয় মানৱ অধিকাৰকো কৰা হৈছে পক্ষ। 11 জানুৱাৰীত হ'ব গোচৰটোৰ পৰৱৰ্তী শুনানি। নতুন বছৰত ৰাজ্যবাসীলৈ অনাকাংক্ষিত উপহাৰ বিদ্যুৎ বিভাগত। বৃদ্ধি হ'ব পাৰে বিদ্যুতৰ মাচুল, এই ইংগিত দিয়ে স্বয়ং বিভাগীয় মন্ত্ৰী বিমল বৰাই। সিদ্ধান্ত লোৱা হোৱা নাই, প্ৰচেছ চলি আছে, এয়া মন্ত্ৰীৰ বক্তব্য। গোপনে দিছপুৰ থানাৰ হাজিৰ মডাৰ্ণ ইংলিছ স্কুলৰ অধ্যক্ষ জোনালী দাস। উপস্থিত হোৱাৰ পাছতেই বাৰথান জেৰা অধ্যক্ষ জোনালী দাসক জিঞ্জিৰি দেউৰীৰ আত্মহত্যা সন্দৰ্ভত জেৰা। জেৰাত বহু তথ্য প্ৰকাশ কৰিলে অধ্যক্ষ দাসে। ড্ৰাগছ মাফিয়াৰ নতুন ছাপ্লাই লাইন হিট আৰক্ষী। কুখ্যাত ড্ৰাগছ মাফিয়া আলিয়াৰ স্বামীক অৱশেষত গ্ৰেপ্তাৰ কৰিলে মহানগৰ আৰক্ষীয়ে। 4 কোটি টকাৰ ব্ৰাউন চুগাৰসহ গ্ৰেপ্তাৰ টছেৰ আলি। মণিপুৰৰ পৰা বাংলাদেশ অভিমুখী ড্ৰাগছ জব্দ আৰক্ষী। ট্ৰানজিট পইণ্ট গুৱাহাটী গড়চুক আৰক্ষীৰ অভিযান। ন ন কৌশল অৱলম্বন কৰিছিল ড্ৰাগছ সৰবৰাহকাৰীয়ে। ৰাজ্যৰ হাতী মানুহৰ সংঘাতৰ ফলত বিপদস্ত হৈ পৰিছে জনজীৱন। হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে কেইবাগৰাকী নিৰীহ লোকে। বৰহমপুৰ, নুমলীগড়, মুছলপুৰ সকলোতে হৈছে একে ঘটনাৰ পুনৰাবৃত্তি। মাজুলীৰ গড় আৰু সৰুপথাৰত বাঘৰ আতংক। বন্যহস্তীৰ আক্ৰমণত 3 জনৰ মৃত্যু। নুমলীগড়ৰ হাতীৰ আক্ৰমণত 2 শ্ৰমিকৰ কৰুণ মৃত্যু। সৰুপথাৰত বাঘৰ আক্ৰমণত আহত দেৱজিৎ ফুকন। লামডিঙত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। চুবুৰীয়া ৰাজ্য পশ্চিমবংগত জাৰি কৰা হৈছে আংশিক লকডাউন। শেহতীয়াকৈ লামডিঙত বৃদ্ধি কৰোনাৰ সংক্ৰমণ। 24 ঘণ্টাত 47 জন কোভিড পজিটিভ। 41 জনকৈ আৰ পি এছ এফ জোৱানেই কোভিড পজিটিভ, আক্ৰান্ত ৰেল কৰ্মচাৰীও। ৰাজ্যৰ ক্ৰমাৎ বাঢ়িছে আত্মহত্যাৰ প্ৰৱণতা। অথচ পথ দুৰ্ঘটনাতকৈ সচেতন চৰকাৰে গুৰুত্ব দিয়া নাই আত্মহত্যাৰ প্ৰসংগ। 2021ত পথ দুৰ্ঘটনাতকৈ বৃদ্ধি আত্মহত্যা। গুৱাহাটীৰ মহানগৰীতে 373টা আত্মহত্যাৰ ঘটনা। আত্মহত্যাৰ প্ৰসংগত গুৰুত্ব দিয়া নাই চৰকাৰে, এয়া অভিযোগ। হেঁপাহৰ ভোগালী বিহুলৈ মাজত কেইটামান দিন। ডেকা বুঢ়া সকলো ব্যস্ত, মেজি আৰু ভেলাঘৰ সজা। ক'ৰবাত যদি বুৰ্জা খালী, ক'ৰবাত টাইটানিক, ক'ৰবাত ৰংঘৰৰ আহিত নিৰ্মাণ কৰা হৈছে ভেলাঘৰ। চহা লোকসকল ব্যস্ত বাপতী শাহুন ভোগালী বিহুক আদৰিবলৈ। অসম সাহিত্যসভাৰ কৰ্মচাৰীৰ প্ৰতিবাদ। সোমবাৰে গুৱাহাটীৰ অসম সাহিত্যসভাৰ মুখ্য কাৰ্যালয়ত প্ৰতিবাদ সাব্যস্ত কৰে কৰ্মচাৰীসকলে। ছেপ্টেম্বৰ মাহৰ পৰা 4 মাহে বন্ধ হৈ থকা দৰমহা মোকলাই দিয়াৰ দাবী কৰ্মচাৰীসকলৰ। কাৰ্যালয়ৰ দুৱাৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে ই পি এফ আৰু ই এছ আই চি জমাৰ ক্ষেত্ৰত লোৱা বিসংগতি দূৰ কৰিবলৈ আহ্বান জনায় অসম সাহিত্যসভা কৰ্তৃপক্ষক। উল্লেখযোগ্য যে এই প্ৰতিবাদৰ অংশস্বৰূপে গ্ৰন্থমেলাত থকা অসম সাহিত্যসভাৰ বিপণীখনো বন্ধ ৰাখে কৰ্মচাৰীসকলে। এই প্ৰসংগত কোনো মন্তব্য প্ৰকাশ কৰাৰ পৰা বিৰত আছে অসম সাহিত্যসভাৰ শীৰ্ষ কৰ্তৃপক্ষ। গ্ৰাম্য অৰ্থনীতিৰে উত্তৰ পূৰ্বাঞ্চলক স্বাৱলম্বী কৰাৰ লক্ষ্যৰেই আগবাঢ়িছে স্বেচ্ছাসেৱীৰ সংগঠন। এটা দশক ধৰি স্বনিয়োজনৰ বাট মোকলাইছে সংস্থাটোৱে। আপোনাৰ চোতালৰ পৰা পাকঘৰলৈকে নিয়োজন হ'ব পৰা উৎস বিচাৰি মহিলাৰ জৰিয়তে বিশাল অৰ্থনৈতিক যাত্ৰা আৰম্ভ কৰিছে। উত্তৰ পূবৰ 7 ৰাজ্য সামৰি চেষ্টাৰ 10ম বৰ্ষপূৰ্তি। গুৱাহাটী ৰবীন্দ্ৰ ভৱনত সোমবাৰে বৰ্ণাঢ্য আয়োজন। উপস্থিত থাকিল অৰণ্য মানৱ যাদৱ পায়েং। সেউজীয়াৰ মাজতেই উৎপাদনমুখী চিন্তাৰ ফচল লৈ স্বনিয়োজনৰ বাবেই দীৰ্ঘদিন ধৰি কাম কৰি আহিছে এই বিশেষ সংস্থাটোৱে। ৰাজচক্ৰ বিষয়া ঘোষ দিবলৈ গৈ গ্ৰেপ্তাৰ এজন। লক্ষীপুৰত গ্ৰেপ্তাৰ চন্দ্ৰশেখৰ ত্ৰিপাঠী নামৰ দালাল এজন। ঘোষ দিবলৈ নিছিল 1,98,000 টকা। আফিঙৰ খেতি নষ্ট নকৰিবলৈ আগবঢ়াইছিল ঘোষ। ৰাজচক্ৰ বিষয়া ৰাজীৱ গগৈক আগবঢ়াইছিল এই ঘোষ। শিৱসাগৰত লাচিত সেনাৰ নেতা শৃংখল চলিহাক আটক। সংগঠনটোৰ আন 8 সদস্যকো আটক কৰি হৈছে। লাচিত সেনাই উলিয়াইছিল সংকল্প শিক্ষা জোৰ সমদল। অসমীয়া ভাষা সুৰক্ষাৰ দাবীৰে আছিল এই সমদল। কাৰ্যসূচীত বাধা দি আৰক্ষীয়ে আটক কৰে প্ৰতিবাদকাৰীসকলক। নগাঁৱৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান। শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ প্ৰজ্ঞাৰ সাধনা শীৰ্ষক অনুষ্ঠান। উপস্থিত থাকে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু। উপস্থিত থাকে শিক্ষা উপদেষ্টা ননীগোপাল মহন্ত।
বিশ্ববিদ্যালয়ৰ উপাচার্য হিতেশ ডেকা বিধায়ক রূপক শর্মার অংশগ্রহণ অনুষ্ঠানত বিশ্ববিদ্যালয়ৰ বিভিন্ন বিভাগৰ 13খন গ্রন্থ উন্মোচন করা হয় গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ বিজু বৰীৰ গ্রন্থ অরণ্য মানৱ পদ্মশ্রী যাদব পায় সেউজীয়া সংগ্রাম অন্য এক খেলালি উন্মোচন করা হয় এই অনুষ্ঠানত 4খনকৈ ভিন্ন দেবী গ্রন্থ উন্মোচন করা হয় পরিবেশের প্রতি সকল লোক সজাগতার সৃষ্টির উদ্দেশ্যে এই গ্রন্থ প্রকাশ অরণ্য মানৱ যাদব পায়ঙ্গৰ জীবনের আধারত প্রকাশ করা হয়েছে এইখনেই প্রথম গ্রন্থ গ্রন্থ উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে সাংবাদিক প্রণয় বরদলৈ মুবিনা আক্তার মনোরঞ্জন বড়ি নাট্যকার প্রভাত গোস্বামীর বহুকেগী বিশিষ্ট ব্যক্তি দিসপুর ক্লাবত প্রেস ক্লাবত উন্মোচন করা হয় নাট্যকর্মী মানিক রয়ের নতুন গ্রন্থ শিশু নাট্য সম্ভার 9খনকৈ শিশু নাটকের সংকলন শিশু নাট্য সম্ভার গ্রন্থ উন্মোচনের অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট অভিনেতা নাট্যকর্মী কুলতা কুমার ভট্টাচার্য বিশিষ্ট শিশু সাহিত্যিক বন্দিতা ফুকন নাট্যকার জিতেন শর্মা প্রাগজিজর ডেপুটি এডিটর তথা অভিনেতা শান্তনু মহন্ত উত্তম ডেকার বহুকেগী গণ্যমান্য ব্যক্তি উপস্থিত থাকে এই গ্রন্থ উন্মোচনী সভা বর্তমান গুৱাহাটীত অনুষ্ঠিত হয়ে থাকা গ্রন্থমেলার বিপণী সমূহ শিশু নাট্য সম্ভার গ্রন্থ উপলব্ধ হব রহাত 50গী ছাত্রীক ফ্রিডম কিট ভিতর টাচ অব হিউম্যানিটির উদ্যোগত এই অনুষ্ঠান উপস্থিত প্রাগ নিউজর অধ্যক্ষা ডক্টর অক্ষতা নারায়ণ উপস্থিত কণ্ঠশিল্পী পদ্মনা বরদলৈ ঋষা ভরদ্বাজ উপস্থিত ক্রিয়া সংগঠক তপন দাস সহ বহুকেগী বিশিষ্ট ব্যক্তি প্রাথমিক বিদ্যালয়ের সংসদীয় নির্বাচন ভারতবর্ষের রাজনীতির যে নতুন সংযোজন সৌরপর শিকিব লাগে রাজনীতি যারবাবে প্রাথমিক বিদ্যালয়ের আরম্ভ হয়েছে নির্বাচনী প্রক্রিয়া সাংসদ বিধায়ক পঞ্চায়েত পৌরসভা নির্বাচনের দরে পোস্টার ব্যালট পেপার ছপায় প্রাথমিক বিদ্যালয় চলি আছে ছাত্র সংসদ নির্বাচন নির্বাচন পরিচালনার রখা হয়েছে প্রিজাইডিং আর পুলিং বিষয়ার অন্যান্য বিদ্যালয়ের অহা নির্বাচনী পর্যবেক্ষকও করিমগঞ্জ জেলার পাথারকান্দি শিক্ষা খণ্ডর অধীনত 426 নং রামনগর আসরেঘাট প্রাথমিক বিদ্যালয় অনুষ্ঠিত হয়েছে এই ছাত্র সংসদ নির্বাচন আদর্শ নেতার আত্মহত্যাত লক্ষিমপুরত চাঞ্চল্য জেলা কার্যালয়তে আত্মহত্যা হিটলার দিহিঙিয়ার মৃতদেহর কাষত উদ্ধার করা হয়েছে সুইসাইড নোট সুইসাইড নোটত মৃদুল কোঁয়ার গুণ ফুকন অচ্যুত ফুকনের নাম উল্লেখ করা হয়েছে ভাতৃর অত্যাচারের কথা উল্লেখ করা হল সুইসাইড নোটত আদর্শের প্রাক্তন সভাপতি সাধারণ সম্পাদক আছিল দিহিঙিয়া হিটলার দিহিঙিয়ার ঘর আছিল ঢকুয়াখানা লাহরিঘাটর ধুম পড়া বালিকা এম ই স্কুলত উত্তপ্ত পরিস্থিতি বিদ্যালয়খনত ব্যাপক দুর্নীতির অভিযোগ মধ্যাহ্ন ভোজনের চাউল আর ইউনিফর্মের দুর্নীতির অভিযোগ অভিযোগ প্রধান শিক্ষকর মুবারক আলীর বিরুদ্ধে ছাত্র ছাত্রীর জলপানির বাবে 500 টাকা সংগ্রহর অভিযোগ প্রধান শিক্ষকগুলি ঘেরাও অভিভাবকর রাইজর মাজের পলায়ন করলে প্রধান শিক্ষক মুবারক আলী হোজার হাম হসপিটালত নবতম সংযোজন সংলগ্ন হল অত্যাধুনিক প্রযুক্তির অপারেশন থিয়েটার 5 কোটি টাকায় সংস্থাপন করা হয়েছে অপারেশন কক্ষ একেলগে 7জন রোগীর সম্পন্ন হব অস্ত্রোপচার মডুলার কনসেনট্রেটর তৈরি হয়েছে অতি দুখিয়া রোগীর বিশেষ রেহাইয়ের ব্যবস্থা করা হয়েছে চিকিৎসালয়খনত